কেনে লাগিছে? একদম হেণ্ডসম লাগিছে। বিয়া পাতিম পাতিম বুলি ছোৱালী বিচাৰি ফুৰোতে বয়সে ভাটি দিলে, তথাপিও কিন্তু বিয়াৰ আশা এৰি দিয়া নাই আমাৰ অৰূপে। ছোৱালী বিচাৰি হাবাথুৰি খোৱা আমাৰ অৰূপৰ বিয়াখন হ'বগৈনে? জানিবলৈ চাওক ৰেঙনিত আহিবলগীয়া নতুন ধাৰাবাহিক প্ৰজাপতি দৰা আছে ৰৈ, প্ৰতি সোমবাৰৰ পৰা শুক্ৰবাৰলৈ সন্ধিয়া 7:00 বজাত, 8:30 বজাত আৰু 10:30 বজাত।